ফাগুন, ফাগুনৰ বৰষুণ জাক, ফাগুনৰ বৰষুণ জাক, ফাগুনৰ বৰষুণ জাক, তোমাৰ চাগে বৰ প্ৰিয় ন, হবইতো তুমি যে প্ৰেমিক হৃদয়ৰ। মৌনতা মোৰ প্ৰিয় যদিও টিঙৰ ছালখনত বৰষুণে কৰা শব্দবোৰ মোৰ বৰ প্ৰিয়। ফাগুনৰ বৰষুণ জাকে প্ৰেমবোৰ বঢ়াই তোলে। বহাগী বসন্তৰ আগমনৰ বাবেই ফাগুনে সকলোবোৰ সজাই তোলে। নিজে লঠঙা হৈও ফাগুনে কেৱল আনৰ বাবে প্ৰস্তুত কৰে। ফাগুনৰ বৰষুণ জাকে হাজাৰ প্ৰেমিকৰ সৃষ্টি কৰে। ফাগুন সেইবাবে সকলোৰ বাবে প্ৰিয় হৈ পৰে। ফাগুনৰ বতাহে ঘৰৰ ছালখন উৰুৱাই নিলেও ফাগুনক লৈ মনত খং নাথাকে। ফাগুনে ছটিওৱা ধূলিৰ বাবে ৰাতি নাক খোপা মাৰি ধৰিলেও আমাৰ ফাগুন ভাল লাগে। কাৰণ ফাগুনে হাজাৰ প্ৰেমিকৰ সৃষ্টি কৰে। ফাগুনে হৃদয়ত ৰং সানে মৰম প্ৰেমৰ আনন্দৰে। ফাগুনৰ বৰষুণ যাক সকলোৰে ভাল লাগে, যদিও ঘৰৰ ছালখন ফুটিৰ ভিতৰত পানী পৰে, ফাগুন আমাৰ ভাল লাগে। কাৰণ ফাগুনে নতুন খবৰ আনে। লিখিছে সাগৰ সংগম দিহিঙীয়াই। আপোনালোকে কেনেকুৱা পালে আমাক কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভাল পালে বহুত শ্বেয়াৰ কৰি দিব, আমাৰো ভাল লাগিব। আপোনালোকৰ এই মৰমবোৰে আমাক আৰু উৎসাহিত কৰি তুলিব। আমি তেতিয়া আৰু বিভিন্ন ধৰণৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব আৰু মৰম কৰি থাকিব। যদি পেজটো ফলো কৰা নাই, ফলো কৰিব আৰু আমাক আশীৰ্বাদ দি থাকিব। ধন্যবাদ।